से आसे पोथार हाधु कोथार कोथार भागोनी रूपान परोते रूपान परोते मेले गोजानी गोजी उठे कुमाल बीरी खोरु प्राण सेगुन पतोर कुही তাইৰ মনৰ বেমাৰ এতিয়াহে বুজিছে ল'ৰা ছোৱালী আঁতৰত থাকিলে মাক বাপেকৰ কি অৱস্থা হয় তাই এইবোৰ হবই দুখে সুখেই জীৱন সকলো ভগৱানৰ লীলা বুলি সহি আছো আৰু প্ৰভুৱে সহ্য কৰিব পৰা শক্তিকণ দি থাকিলে হ'ল আৰু ভগৱানে কাৰোবাক দুখ দিলেও সহ্য কৰিব পৰা শক্তি দিয়ে বেমাৰ হৈ ভাল পোৱাৰ পাছতো খবৰ পাইছো বৰ পৰা এপাক গৈ আহিব লাগিব দৰকাৰ নাই আমাকতো খবৰ দিয়া নাই খবৰ দিছে পুতেককহে সিহঁত আহক টেকিট পজিটিভ তুলি মায়ে কি জানি আমাৰ কিবা অসুবিধা হ'ব বুলি খবৰটো দিয়া নাই যদি তেনেকৈ ভাবিছে তাৰ মানে আমাক নিজৰ বুলি নাভাবে মোৰ ছবিবোৰৰ মাজতে মোর এরি অহা জীবনটো আছে কিন্তু পার হয়ে অহা জীবনটোত মই যাক লগত পাইছিলো তার দেখোন কোনোৱে আজি মোৰ লগত নাই মোৰ স্বামী সন্তান কোনো আছে মোৰ লগত এতিয়া আগৰ সকলোৱেতো মোক এৰি গৈছে মোৰ লগত আছে মাথো মোৰ ছবিখিনি মই নিজে সৃষ্টি কৰা বিভিন্ন ৰঙৰ বিভিন্ন ভাৱ প্ৰকাশৰ এই ছবিখিনিকে মই মোৰ লগৰী হিচাপে ৰাখিব লাগিব মই জানো আপোনাৰ লগত নাই বাইদেউ সেই তেতিয়াৰ পৰাই দেখোন মই আপোনাৰ লগতে থাকি গ'লো তই আছ ঘৰৰ সকলো কথাৰ সকলো উত্থান পতনৰ সাক্ষী হৈ তই মোৰ ঘৰত আছ তই মোক প্ৰতিটো ক্ষেত্ৰত লগ দিছ তোৰ ঋণখিনি সঁচাকে মই কোনোদিন পূৰণ কৰিব নোৱাৰিম আপুনি দেখোন মোক মাহে মাহে দৰমহা দিয়ে আছে বিহুৱে পূজাই উপৰঞ্চিও দিয়ে তাৰপিছতনো কি ঋণ থাকিলে একো নহয় কিছুমান মানুহে টকাৰ বিনিময়ত কাম কৰিলেও কিছুমান অৱদান থাকি যায় টকাৰে সকলো কাম আদায় কৰিব নোৱাৰি তুমি সেই পেইণ্টিংখন কিয় বিকিলা পেইণ্টিংখন কিয় বিকিলা শুনিছা নাই তোমাক পেইণ্টিংখন কিয় বিকিলা মোৰ বস্তু মই বিক্ৰী কৰিলো তাতে তোমাৰ কি হ'ল তুমি কোৱা নাছিলা এখন তোমাৰ স্পেচিয়েল ক্ৰিয়েচন বুলি এদিন তোমাৰ পৰিচয় হ'ব এখনে আৰু কি কি কোৱা নাছিলা তোমাৰ বিজনেছত তোমাৰ ইচ্ছামতে কৰিব পাৰা যদি মই মোৰ কামত মোৰ ইচ্ছামতে কিয় কৰিব নোৱাৰো সেই বুলিয়ে তোমাৰ এচিভমেণ্ট তোমাৰ আইডেণ্টিটি তোমাৰ সকলো মানে তুমি কি বিকি দিবা অ দিলো তাতে তোমাৰ কি আহি যায় তোমাৰ অলপ গণ্ডগোল হোৱা নাইতো কি দৰকাৰ আছিলে পেইণ্টিং বিক্ৰী কৰি টকা ঘটাৰ অ মোৰ টকা দৰকাৰ আছিল সেইকাৰণে বিক্ৰী কৰিলোঁ বাছ মোৰ কিমান মূল্য আছে সেইটোতো গম পালোঁ পেইণ্টিংখনে মোৰ কামৰ কিমান মূল্য সেইটোতো প্ৰমাণ কৰিলে সাহানীৰ বেডৰুমত তোমাৰ মূল্য নিৰ্ধাৰণ কৰি সেইখন ৰমি আছে
কি তুই বেলেগ মানুহ বিচাৰি নাপালা পেইন্টিং বিক্ৰী কৰিবৰ কাৰণে চাহানি খৈনিকক কিমান ফুচলাই ফুচলাই বিকিলা এখন সাইন কৰা আছে এখন লোৱা যিমানে মন যায় ভৰাই লোৱা লৈ যোৱা সাইন কৰা আছে না এমান ভৰাই ল'বা টকাৰে জুখিব নোৱাৰা কিছুমান ধাৰ মানুহৰ থাকি যায় জাননে তুমি ইয়াত বহি কি কৰি আছা আপোনাকেই বাট চাই আছিলো মহাশয় মোলৈ বাহ মোৰ কি সৌভাগ্য তুমি মোলৈ বাট চাই আছা আপোনালৈ মই বাট নাচালে আৰু কোনে বাট চাব আচ্ছা কোৱাচোন ইমান দেৰি কিয় হ'ল ক'ত গৈছিলা একো নকলা যে মুক্তু ফোনত গৈ আছো বুলি কোৱা তিনি ঘণ্টামানে হ'ল ক'ত গৈছিলা তুমি তোমালোকৰ ঘৰলৈ আমাৰ ঘৰলৈ কিয় মায়ে মাতিছিল মায়ে তোমাক কিয় মাতি মাতি নি থাকে তাৰমানে তুমি এতিয়াও মাৰ কামবিলাক মনে মনে কৰি আছা নহয় তোমাৰ মাৰ কাৰণে কিবা এটা কৰিলে তোমাৰ আপত্তি কিয় কিয় আপত্তি নাথাকিব মায়ে তোমাক কিয় ব্যস্ত কৰি ৰাখিব বিচাৰে কিয় বিজনেছৰ কামত তোমাক ইউজ কৰি থাকে তুমি মিছামিছি কিছুমান সন্দেহ কৰি থাকা মই সন্দেহ কৰোঁ আৰু তুমি যে মোক নোকোৱাকৈ মাৰ বিজনেছত ইনভলভ হৈ থাকা সেইটো কি মায়ে মোক বিজনেছৰ কথাত মতা নাছিল তেন্তে কিয় মাতিছিল নোকোৱা কিয় কি কাৰণে মাতিছিল নোকোৱা কিয় আৰে মায়ে মোকো মাতিব নোৱাৰে নেকি কিবা বেলেগ কথাও থাকিব পাৰে মাৰ এনেকুৱা কি কথা থাকিব পাৰে যে মোক নজনোৱাকৈ তুমি তালৈ গৈ থাকিব লাগে তোমাক নজনোৱাকৈ যোৱা নাই নহয় তোমাক দেখোন কলৈ মাৰ ওচৰলৈ গৈছিলো বুলি তেন্তে মই ফোন কৰোঁতে কোৱা নাছিলা কিয় কিবা কাৰণত নগলোৱে জানিবা এতিয়াতো কৈছো কিন্তু তেতিয়া কোৱা নাছিলা কিয় কি কাৰণত কুহি তুমি কি কৰিছা তোমাৰ তাতিয়া তাই যা তৰি চা তুলি আহাচোন আচ্ছা কোৱাচোন তুলি কাইলৈতো হলিডে তুমি পাৰ্কত যাবা নে চায়েন্স মিউজিয়ামত পাৰ্কত আচ্ছা কুহি আমি পাৰ্কত যাম আৰু আহোঁতেনো আমি মমো খাম হ'ব মমো নাখাম আইচক্ৰীম খাম অ' তুমি আইচক্ৰীম খাবা আৰু তুমি মমো খাবা আৰু মই কি খাম তুমি মোৰ লগত আইচক্ৰীম আমাৰ শুনো তেওঁ যোৱাৰ পৰাই ষ্টুডিঅ'টোৰ ৰুম তেনেকৈ বন্ধ হৈ আছে 8 বছৰে হ'ল আপুনি বাৰু ছবি আঁকিবলৈ পাহৰি যোৱা নাইনে ইমান বছৰ হ'ল তাকে প্ৰমাণ কৰি চাব খুজিছোঁ এতিয়াৰ ছবি আগৰ ছবিতকৈ ভালেই হয়নে বেয়াই হয় তাকে প্ৰমাণ কৰি চাওঁচোন ভালেই হ'ব বাইদেউ কিয়নো বেয়া হ'ব পোনপ্ৰথমে ৰং চেনেলৰ সমূহ দৰ্শকলৈ চেগুন পাতৰ কুহি পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ চেগুন পাতৰ কুহিক ইমান মৰম দিয়াৰ কাৰণে আপোনালোকৰ ওচৰত আমি চিৰকৃতজ্ঞ হৈ ৰ'ম এইখিনিতে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অহা 18 জুলাই তাৰিখৰ পৰা একে সময়তে আপোনালোকৰ মাজলৈ আহি আছে এখন নতুন ধাৰাবাহিক ধাৰাবাহিকখনৰ নাম হৈছে স্নেহবন্ধন গতিকে আশা কৰোঁ চেগুন পাতৰ কুহিক আপোনালোকে যিমান মৰমেৰে আঁকোৱালি লৈছে ঠিক তেনেকৈয়ে স্নেহবন্ধনকো মৰমেৰে আঁকোৱালি ল'ব ধন্যবাদ নমস্কাৰ মই পাপৰি কলিতা অহা 18 জুলাই নিশা 8:30 বজাৰ পৰা ৰং চেনেলত সম্প্ৰচাৰিত হ'ব এখন নতুন ধাৰাবাহিক যাৰ নাম হৈছে স্নেহবন্ধন ইয়াত ময়ো নিমিতা নামৰ এটা চৰিত্ৰত অভিনয় কৰিছোঁ গতিকে চাই থাকিব আৰু আশা কৰোঁ আপোনালোকে আমাক অতি মৰমেৰে আঁকোৱালি ল'ব ধন্যবাদ বাইদেউ চাহ অঁ শুনচোন কাইলৈ মই কামলৈ নাযাওঁ কোনোবাই যদি বিচাৰি আহে কবি মই ঘৰত নাই বুলি ক'ৰবাত যাব নেকি বাইদেউ বহুদিনৰ পাছত পুৰণা কাম এটা আকৌ আৰম্ভ কৰিম মানে মই এখন ছবিৰ কাম আৰম্ভ কৰিম বুলি ভাবিছোঁ
ভাবিছোঁ এখন নতুন ছবিৰ কাম আৰম্ভ কৰোঁ। বহুদিনৰ মূৰত ছবি আঁকিব লৈছে আপুনি, নহয়নে বাইদেউ? বহুদিন নহয়, বহু বছৰ। তেওঁ যোৱাৰ পৰাই ষ্টুডিঅ'টোৰ ৰুম তেনেকৈ বন্ধ হৈ আছে। 8 বছৰে হ'ল। আপুনি বাৰু ছবি আঁকিবলৈ পাহৰি যোৱা নাইনে? ইমান বছৰ হ'ল। তাকে প্ৰমাণ কৰি চাব খুজিছোঁ। এতিয়াৰ ছবি আগৰ ছবিতকৈ ভালেই হয় নে বেয়াই হয় তাকে প্ৰমাণ কৰি চাওঁচোন। ভালেই হ'ব বাইদেউ, কিয়নো বেয়া হ'ব? এনেকৈয়ে তহঁতৰ ছাৰেও উৎসাহ দিছিল, কৈছিল তুমি পাৰিবা, আঁকাচোন। কিমান দিন যে তুমি ছবি অঁকা নাই বৰ্ণালি, এনেকৈ হ'লেচোন তোমাৰ ক্ৰিয়েশ্যনছবোৰ নোহোৱা হৈ যাব। জানো কি যাও, তাৰমানে তুমি ছবি কি না আঁকিবাই নেকি? কাৰ কাৰণে আঁকিব লাগে মোৰ ছবি? কিহৰ ওপৰত মই ছবি আঁকিম? কি ৰঙৰ ছবি আঁকিম মই? বৰ্ণালি, তোমাৰ দৰে আৰ্টিষ্টে এনেকৈ কথা ক'লে ভবা নাপায়। কেনেকুৱা আৰ্টিষ্ট মই? কিহৰ আৰ্টিষ্ট? চোৱা বৰ্ণালী, তুমি এগৰাকী বহুত টেলেণ্টেড আৰু ডাঙৰ আৰ্টিষ্ট। তোমাৰ যি সম্ভাৱনা আছে সেই সম্ভাৱনাই তোমাক বহুত ওপৰলৈ যাব। মোৰ টেলেণ্ট, মোৰ টেলেণ্ট, মোৰ সম্ভাৱনা, সেই সকলোবোৰ শেষ হৈ গৈছে। লাহে লাহে মোৰ জীৱনলৈ ধূসৰতা নামি আহিছে। এতিয়া মই একো ছবি আঁকিব নোৱাৰোঁ। তুমি আঁকিবই লাগিব, তোমাৰ হাতৰ ৰংখিনিক ধূসৰ কৰি নেপেলাম। ইউ মাষ্ট ডু ইট, প্লিজ আঁকা, এখন নতুন ছবি আঁকা আৰম্ভ কৰা। মোক জোৰ নকৰিবা সুধি। কৰিমেই, কাৰণ মই তোমাৰ ছবি অঁকা বন্ধ হৈ যাবলৈ দিব নোৱাৰোঁ। তুমি ছবি আঁকিবই লাগিব। মই কাৰোবাৰ প্ৰেছাৰত আহি ছবি অঁকা আৰ্টিষ্ট নহয়। মই মোৰ যি মন নাযায় সেইটো মই কৰিব নোৱাৰোঁ। ডোণ্ট ট্ৰাই দিছ। মানে পাৰ্থৰ প্ৰতি তোমাৰ জীৱনৰ পৰা কি গুচি গ'ল? তোমাৰ জীৱনৰ পৰা ৰং, ছবি চব গুচি গ'ল নেকি? এতিয়া তেওঁ নাই, জীৱনৰ সেই ৰংবোৰো নাই। এতিয়া চাওঁচোন মোৰ এতিয়া ব্ৰাছত কেনেকুৱা ৰংবোৰ উঠি আহে। এওঁ নাই, কিন্তু তইতো আছ মোক উৎসাহ দিবলৈ। ৰংবোৰো নাই, কিন্তু ছাঁ পোহৰবোৰতো আছে। তাকে এতিয়া চেষ্টা কৰোঁচোন। ভাগ্যে কুহি আহি আমাৰ কাজি এখন সিমানতে খাম গজালে। নহ'লে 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 কি? তুমি মোৰ গাত হাত দিলাহেঁতেন। তুলি, তুমি মোক এনেকৈ ভাবা? তোমাৰ ওপৰত মই হাত তুলিব পাৰোঁ? নহ'লে কি হ'লহেঁতেন সেইটো কোৱা। তোমাৰ বেছি খং উঠিলে ঘৰৰ বস্তু বাহানিবিলাক দলিয়াবও পাৰাতো। মই সেইটো কাম কেতিয়াও নকৰোঁ উৎপল। নমস্কাৰ, মই ধৃতিস্মিতা ডেকা। এখন নতুন ধাৰাবাহিকত এটা নতুন চৰিত্ৰলৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ ৰং চেনেলত। ধাৰাবাহিকখনৰ নাম হৈছে স্নেহবন্ধন, আৰু এই ধাৰাবাহিকখন সম্প্ৰচাৰিত হ'বলৈ গৈ আছে 18 জুলাইৰ পৰা নিশা 8:30 বজাত ৰং চেনেলত। গতিকে চাবলৈ নাপাহৰিব। ধন্যবাদ। নমস্কাৰ, মই মুকুট নাথ, আৰু মই আহি আছোঁ আপোনালোকৰ মাজলৈ এটা নতুন চৰিত্ৰলৈ এখন নতুন ধাৰাবাহিকৰ মাজেৰে। আৰু ধাৰাবাহিকখনৰ নাম হৈছে স্নেহবন্ধন, যোনখন আমি আপোনালোকৰ ওচৰলৈ আগবঢ়াই দিম 18 জুলাইৰ পৰা, 18 জুলাই নিশা 8:30 বজাত। চাবলৈ নাপাহৰিব স্নেহবন্ধন, 18 জুলাইৰ পৰা নিশা 8:30 বজাত।
মাই তোমাক কিয় মাতিছিল তুমি নকলা যে? কবলৈ চান্স ক'ত পালো? তুমিচোন কাজিয়াই কৰি থাকিলা। আৰে তোমাক কথাটো সোধাৰ লগে লগে তুমি সন্দেহ কৰোঁ বুলি কৈছা, মোৰ খং নুঠিব নেকি? সন্দেহ কৰাৰ কাৰণেতো কৈছো, ভাগ্যে কুহি আহি আমাৰ কাজিয়াখন সিমানতে খাম কটালে। নহ'লে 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 কি? তুমি মোৰ গাত হাত দিলাহেঁতেন। তুলি, তুমি মোক এনেকৈ ভাবা? তোমাৰ ওপৰত মই হাত তুলিব পাৰোঁ? নহ'লে কি হ'লহেঁতেন সেইটো কোৱা। তোমাৰ বেছি খং উঠিলে ঘৰৰ বস্তু বাহানিবিলাক দলিয়াবও পাৰাতো। মই সেইটো কাম কেতিয়াও নকৰোঁ উৎপল, কাৰণ সেই কাম মোৰ মায়ে কৰিছিল। পাপাৰ লগত কাজিয়া কৰিলে মায়ে ঘৰৰ বস্তু বাহিনীবোৰ দলিয়াই ভাঙিছে। আমি এইবোৰ কথাৰ বাবে তৰ্ক কৰি নথকাই ভাল নেকি? তৰ্ক কোনে কৰিছে? মই বাছ তোমাক কথাখিনি কৈছোহে, আৰু কোৱাৰ কাৰণে যদি তুমি ভাবিছাই কথাখিনি তৰ্ক, তেতিয়াহ'লে ভাবি লোৱা। মই বুজি পাইছোঁ তোমাৰ চেণ্টিমেণ্ট। তেতিয়াহ'লে মাৰ প্ৰতি যে আমি ভাল ব্যৱহাৰ কৰা নাই সেই কথাটো মানি লোৱা। এই যে তুমি মোক মানি লোৱাৰ বাবে প্ৰেছ কৰিছা, এইটোৱে তোমাৰ তৰ্ক কৰাৰ মটিভ। মই কাৰো ডমিনেশ্যন মানি ল'লো, আৰু সেইটো মোৰ দোষ হ'লেও মোৰ উপায় নাই। তোমাক কোনে ডমিনেট কৰিছে? তুমি কৰিব বিচাৰিছা, তোমাৰ মাৰা কৰিব বিচাৰিছে। তোমালোক চবৰে কথা মই মানি ল'ব লাগে, কিন্তু মোৰ কথা কোনোবাই মানি লোৱা নাই? তাৰমানে তোমাৰ লগত চলিব হ'লে তোমাৰ সকলো কথা মানি চলিব লাগিব, নহ'লে তোমাৰ এই দেউতাৰ ঘৰ পাতো তুমি খেদাই দিবা। ষ্টপ ইট আদি, বাৰে বাৰে মোৰ পাপাৰ ঘৰ বুলি কৈ মোক এটা কৈ নাথাকিবা। যদি তোমাৰ ইয়াত থাকিবলৈ মন নাই, নিজে ঘৰ এটা বান্ধি মা দেউতাক লৈ তাতে থাকা। ইয়ালৈ আহিলোঁ, ইমান ৰেচপেক্ট পালোঁ, তাৰ কাৰণে বহুত বহুত থেংক ইউ। এইখিনি কথা শুনি সঁচাকৈ মোৰ বিৰাট ভাল লাগিছে, ইটছ এ প্লেজাৰ, সঁচাকৈ ভাল লাগিছে। মোৰ যাবৰ হৈছে, চ' যাওঁ, লগ পাম। এখেতৰ যাবৰ হ'ল নেকি? যাওক দিয়া, বেলেগ এদিন আহিব। অফক'ৰ্ছ, কিন্তু তোমাক মানিব লাগিব, যেনেকৈ আৰ্টিষ্টিকলি বস্তুবোৰ চোৱা, তুমি গোটেই বস্তু যেনেকৈ চোৱা মোৰ সঁচাকৈ ভাল লাগে। ৰিয়েলি? অ, বাই দ্য ৱে, এক্সিবিশ্যনত মোৰ হাজবেণ্ডে তোমালোকৰ পেইণ্টিংখিনি খুব ভাল পাইছে। নাইচ, চ' বাই বাই। মই আগুৱাই থৈ আহোঁ। ইয়া, শ্ব'ৰ, ৱাই নট, আহি আছোঁ। বাই বাই, গুড নাইট, শ্ব'ৰ। Really? Thank you. এই মানুহজন কিয় আহিলে? আৰু এওঁক এওঁক কিয় এনেকুৱা কৰিছে? মোৰ সন্মুখত এনেকুৱা কৰিছে? ইমান অসভ্য মানুহ। নমস্কাৰ, মই মণিকাঞ্চন কোঁৱৰ। 18 জুলাইৰ পৰা নিশা 8:30 বজাত ৰং চেনেলত আপোনালোকলৈ আগবঢ়োৱা হ'ব এখন নতুন ধাৰাবাহিক, যাৰ নাম হৈছে স্নেহবন্ধন। তাত এটি চৰিত্ৰত ময়ো অভিনয় কৰিছোঁ। চেগুন পাতৰ কুঁহিখনক আপোনালোকে যেনেদৰে আঁকোৱালি ল'লে, মৰম দিলে, আশা কৰিছোঁ স্নেহবন্ধনকো আপোনালোকে মৰম দিব আৰু আঁকোৱালি ল'ব। ধন্যবাদ।